বন্ধুসকল, আজি আমি ক্লাছ টুৱেলভৰ বংশগতিৰ আণৱিক ভিত্তিৰ কোৱেশ্যন আনচাৰ ডিছকাছ কৰিম, ডি এন এ ফিংগাৰ প্ৰিণ্টিং। হা, তো বলা ষ্টাৰ্ট কৰোঁ। ডি এন এ ফিংগাৰ প্ৰিণ্টিং পদ্ধতিটো পোনপ্ৰথমে কোনে কিমান চনত আৱিষ্কাৰ কৰিছিল? ব্ৰিটিছ বংশগতি বিজ্ঞানবিদ এলিক জেফ্ৰেজে 1984 চনত। জেনেটিক মাৰ্কাৰ হিচাপে কাক ব্যৱহাৰ কৰা হয়? ভি এন টি আৰৰ সম্পূৰ্ণ নাম কি? ভেৰিয়েবল নম্বৰ অফ টেণ্ডেম ৰিপিটছ। ডি এন এ ফিংগাৰ প্ৰিণ্টিঙৰ কৌশলটোৰ লগত জড়িত পদ্ধতিসমূহ কি কি? ডি এন এ ফিংগাৰ প্ৰিণ্টিঙৰ গোটেই কৌশলটো তলত দিয়া পদ্ধতিসমূহৰ লগত জড়িত হৈ থাকে, যেনে ডি এন এ নিষ্কাশন, ৰেষ্ট্ৰিকশ্যন এনলিয়েজৰ ধাৰা, ডি এন এৰ খণ্ডিতকৰণ, বিদ্যুৎ কণা সঞ্চালন ইলেক্ট্ৰ'ফৰেছিছ প্ৰক্ৰিয়াৰ ধাৰা, ডি এন এৰ খণ্ডসমূহৰ পৃথকীকৰণ, ডি এন এৰ পৃথক খণ্ডসমূহ কৃত্ৰিম পৰ্দা বা আৱৰণ যেনে নাইট্ৰ'চেলুলেজ নাইবা নাইলনলৈ স্থানান্তৰণ, চিহ্নিত ভি এন টি আৰ সন্ধান চিহ্নক ব্যৱহাৰ কৰি সংকৰণ আৰু অট'ৰেডিঅ'গ্ৰাফীৰ ধাৰা সংকৰ ডি এন এ খণ্ডবোৰৰ নিৰ্ণয়। নেক্সট কুৱেশ্যন, মানুহৰ জিনমত থকা ক্ষাৰকৰ সংখ্যা 3×10⁻⁹। নিউমনিয়া সৃষ্টিকাৰী বেক্টেৰিয়াবিধৰ নাম লিখা। ষ্ট্ৰেপ্ট'ককাছ নিউমনি। জৈৱ ৰাসায়নিক উৎপাদন তিনিটাৰ নাম লিখা। প্ৰ'টিন, ডি এন এ আৰু আৰ এন এ। ট্ৰেন্সফৰ্মেশ্যন প্ৰক্ৰিয়া মানে কি বা বুলিলে কি বুজা? কৰ্ষণ দ্ৰব্য বা এন্দুৰৰ কোষত এবিধ বেক্টেৰিয়াৰ দেহৰ পৰা অন্য এই বেক্টেৰিয়াৰ দেহত যি প্ৰক্ৰিয়াৰে ডি এন এৰ প্ৰৱেশ ঘটে আৰু নতুন বেক্টেৰিয়া পৰিৱৰ্তন হৈ নতুন লক্ষ্য প্ৰকাশ পায়, তাক ট্ৰান্সফৰ্মেশ্যন বা ৰূপান্তৰণ বোলা হয়। ডি এন এৰ এনে ৰূপান্তৰণক ৰূপান্তৰণ সূত্ৰ বোলা হয়। বেক্টেৰিঅ'ফাজ বা ফাজ ভাইৰাছ কাক বোলে? যিবোৰ ভাইৰাছে প্ৰজননৰ কাৰণে বেক্টেৰিয়াৰ দেহ কোষত আক্ৰমণ কৰে, তেনে ভাইৰাছক বেক্টেৰিঅ'ফাজ বোলা হয়। এইটো বহুত ইম্পৰ্টেণ্ট হয়, চাবা দেই। এনে দুবিধ ভাইৰাছৰ নাম লিখা, য'ত আৰ এন এ হ'ল জিনীয় পদাৰ্থ। টবেক' মজেক ভাইৰাছ, কিউ ভি বেক্টেৰিঅ'ফেজ। এটা পদাৰ্থ জিনীয় পদাৰ্থ হিচাপে কেতিয়া কাম কৰিব পাৰিব? এনচাৰ হৈছে, এটা পদাৰ্থই নিম্নলিখিত সংজ্ঞা বা নীতিসমূহ পূৰণ কৰিব পাৰিলেহে জিনীয় পদাৰ্থ হিচাপে কাম কৰিব পাৰিব। ই নিজৰ প্ৰতিকৃত সৃষ্টি কৰিবলৈ সক্ষম হ'ব লাগিব। ই ৰাসায়নিকভাৱে নাইবা গঠনৰ ফালৰ পৰা সুস্থিৰ হ'ব লাগিব। ই ধীৰ নাইবা মন্থৰ পৰিৱৰ্তনৰ সুবিধা দিব লাগিব, যিটো ক্ৰমবিৱৰ্তনৰ বাবে প্ৰয়োজনীয়। মেণ্ডেলীয় চৰিত্ৰ বা বৈশিষ্ট্য হিচাপে ই নিজে প্ৰকাশিত হ'বলৈ সক্ষম হ'ব লাগিব। ডি এন এৰ অনুকৃত্যায়ন বা প্ৰতিকৃতকৰণ কাক বোলা হয়? ডি এন এৰ প্ৰত্যেকটো অণুৱে আনৰ অনুৰূপ দুটা ডি এন এ অণুৰ সৃষ্টি কৰিব পৰা ধৰ্মক ডি এন এৰ অনুকৃত্যায়ন বা ৰেপ্লিকেশ্যন বোলা হয়, অৰ্থাৎ অণু প্ৰতিকৃতকৰণ বোলা হয়। অৰ্ধ সংৰক্ষণশীল মতবাদ কাক বোলা হয়? বিভাজনক্ষম সকলো কোষতে ডি এন এ অণুবোৰ একোটা বিশেষ সময়ত অনুকৃত্যায়নৰ ধাৰা সম্পূৰ্ণ দুগুণ সংখ্যাৰ অণু হৈ পৰে, অৰ্থাৎ মুঠ ডি এন এৰ পৰিমাণ দুগুণ হৈ পৰে। এই মতবাদকে অৰ্ধ সংৰক্ষণশীল মতবাদ বোলে। এই মতবাদ মতে প্ৰতিটো ডি খপ্ৰিল ডি এন এ অনুকৃত্যায়ন হৈ যি দুডাল অপত্য ডি এন এৰ সৃষ্টি কৰে, তাৰ প্ৰতিটোতে পুৰণা ডি এন এ এডাল সূত্ৰ থাকে আৰু অন্য সূত্ৰটো নতুনকৈ সংশ্লেষিত হয়। মই ইমানে তোমালোকক সৰু সৰু নোটছ দিবলৈ চেষ্টা কৰিম।
মোৰ হেণ্ডৰাইটিং ইমান ভাল নহয়, তথাপিও মই চেষ্টা কৰিম যাতে তোমালোকে বুজি পোৱা। তে মোৰ এইখিনিতে মই মোৰ ভিডিঅ' সামৰিছোঁ। ধন্যবাদ।